নমস্কাৰ। আমি কেইবাজনো বন্ধুৱে কিছুদিন আগতে প্ৰশ্ন কৰিছিল যে হনুমান চালিচাৰ লাভ কি, হনুমান চালিচা আমি পাঠ কৰিলে আমাৰ জীৱনত কি ধৰণে এফেক্ট হয়, আমি কেনেধৰণে ভাল ফল লাভ কৰিব পাৰোঁ, সেই বিষয়ে আমাক কৈছিলে। তো মই কেইবাজন লোকক হনুমান চালিচাৰ বিষয়ে প্ৰশ্ন কৰিছিলোঁ যে হনুমান চালিচা পাঠ কৰি আপোনাৰ জীৱনত কিবা এফেক্ট হৈছেনে, হনুমান চালিচা আপুনি পাঠ কৰিলে আপোনাৰ জীৱনত লাভ হয়নে নহয়। তো এইধৰণৰ কথাবিলাকত মোক কেইবাজন বন্ধুৱে কৈছিল যে 7 দিন আপুনি হনুমান চালিচা পাঠ কৰিলে আপুনি জীৱনত এফেক্টেড ৰিজাল্ট পাব। আৰু তেওঁলোকৰ যি কথা, তেওঁলোকৰ যি সিদ্ধান্ত, তাত লৈ মই নিজেও ট্ৰাই কৰিছিলোঁ যে হনুমান চালিচা মই পাঠ কৰি পেলাই, বা হনুমান চালিচাৰ যি মন্ত্ৰ তাক মই পাঠ কৰিছিলোঁ। আৰু যেতিয়া মই যিকোনো বিপদ বা যিকোনো যেতিয়া মোৰ মানসিকভাৱে বা বিভিন্ন সময়ত মই যেতিয়া অশান্তি ফিল কৰোঁ, তেতিয়া মই জয় বজৰংবলী এই ধৰণৰ যেতিয়া মই তেওঁৰ নাম লওঁ, তেতিয়া মই দেখিছিলোঁ যে মোৰ জীৱনত কি এফেক্ট হয়, কি পৰিৱৰ্তন হয়, কি চেঞ্জ হয় আমি মই অনুমান কৰিছিলোঁ। মই বিভিন্ন কাম, বিভিন্ন কথা ক'ব, আনকি মই এইধৰণে ভিডিঅ' প্ৰস্তুত কৰিবলৈ মোৰ সাহস নাছিলে বা মই কথা কোৱাৰ মোৰ জোৰ পোৱা নাছিলোঁ। কিন্তু যেতিয়াই মই হনুমান চালিচা পাঠ কৰা কৰিলোঁ, মই প্ৰথম কাম আছিলে মোৰ যি মই এক আত্মসংস্থাপনৰ কাৰণে যি জব চাৰ্চ কৰি আছিলোঁ, আৰু মই সেই আত্মসংস্থাপনৰ জব চাৰ্চ কৰিবলৈ মই যেতিয়া ইণ্টাৰভিউ ফেচ কৰিছিলোঁ, আৰু ফাৰ্ষ্ট ইণ্টাৰভিউত মই এচিভ কৰিছিলোঁ, আৰু তাত ছিলেক্টেড লোকসকলৰ ভিতৰত মোৰ নামটো প্ৰথমতে আছিলে। আৰু মই দেখিছিলোঁ যে সেই ইণ্টাৰভিউটোত যিখিনি প্ৰশ্ন মোক কৰা গৈছিলে, যিখিনি প্ৰশ্ন মোৰ নলেজত আছিলে বা যিখিনি সম্ভৱ মই আনচাৰ দিব পাৰিম, সেই ধৰণৰ প্ৰশ্নবিলাক তেওঁলোকে মোক কৰিছিল। আৰু মই সম্ভৱ মোক হয়তো সেই ধৰণৰ সুবিধাখিনি হনুমান চালিচাৰ পৰা মই লাভ কৰিছিলোঁ। এতিয়া হ'ল, বিভিন্ন সময়ত আমি ভয় ভাৱ থাকে, আমাৰ কাম কৰাই হওক বা আমাৰ শত্ৰুৰ পৰাই হওক বা বিভিন্ন বাধাবিলাক আমাক দেখা যায়। সেই বাধাবিলাক, সেই সমস্যাবিলাক, সেই ভয়বিলাক আঁতৰাবৰ কাৰণে হনুমান চালিচাই হৈছে আপোনাৰ মূল বস্তু। আপুনি আপোনাৰ জীৱনৰ 7 দিন আপুনি হনুমান চালিচা পাঠ কৰি চাব, 7 দিন আপুনি হনুমান চালিচা পাঠ কৰি কণ্টিনিউ চাব, আপুনি ইয়াৰ ভাল ফল লাভ কৰিব। প্ৰশ্ন হয় যে হনুমান চালিচা আপুনি কোন সময়ত পাঠ কৰিব, হনুমান চালিচা পাঠ কৰাৰ কিবা সময় থাকে নেকি? বিশেষকৈ হনুমান চালিচা পাঠ কৰাৰ কোনো সময় নিৰ্ধাৰণ নাথাকে। আপুনি যেতিয়াই মনত অশান্তি ভাৱ, যেতিয়াই আপুনি দুধুৰ মুধুৰত পৰে, আপুনি যেতিয়া সমস্যাত পৰে বা আপুনি যেতিয়া সমস্যাৰ সমাধান উলিয়াব নোৱাৰে, তেতিয়া আপুনি হনুমান চালিচা পাঠ কৰিব। হনুমান চালিচাৰ সৈতে আপুনি সময়খিনি পাৰ কৰক, আপুনি দেখিব আপোনাৰ সমস্যাৰ অট'মেটিক সমাধান ক্ৰিয়েট হৈছে। কিন্তু আপুনি যদি কৰ্ম কৰাৰ প্ৰয়াস নকৰে বা আপুনি যদি চেষ্টাও নকৰে, তেতিয়াহ'লে হনুমান চালিচাৰো কাম নাই। হনুমান চালিচা সেইসকল লোকৰ কাৰণে যিসকল লোকে চেষ্টা কৰে, যিসকল লোকে আগবাঢ়ি যোৱাৰ প্ৰয়াস কৰে, যিসকল লোকে ভাবে যে মই কিবা এটা কৰি দেখাম। কাৰণ হনুমান চালিচাই এই কথা শিকায় যে আপুনি ৰামচন্দ্ৰৰ দৰে আপুনি জীৱনটো বিভিন্ন সমস্যাৰ মাজত আগবাঢ়ি যাবলৈ আপোনাৰ সাহস থাকিব লাগিব, আপুনি হনুমানৰ আশীৰ্বাদ তেতিয়াহে লাভ কৰিব। গতিকে বন্ধুসকল, আমি বিভিন্ন ধৰ্মীয় পৰম্পৰাত যেনেকৈ আমি গণেশৰ পূজা কৰোঁ, ঠিক তেনেকৈ হনুমানৰ যদি আমি এইধৰণে আমি হনুমানৰ চালিচা পাঠ কৰোঁ, হনুমানক আমি স্মৰণ কৰোঁ, তেতিয়াহ'লে নিশ্চয় দেখিব আপোনাৰ জীৱনত হনুমানৰ এক বিশেষ প্ৰভাৱ পৰিছে। আপুনি আপোনাৰ জীৱনত প্ৰাপ্ত ফল, আপুনি কামনা কৰা ফল আপুনি প্ৰাপ্ত কৰিবই। গতিকে বন্ধুসকল, আপুনি যিকোনো সমস্যা, যিকোনো বাধা, যিকোনো ভাল কাম কৰিবলৈ, যিকোনো কাম আপুনি সাহসেৰে আগবাঢ়ি যাবৰ কাৰণে আপুনি হনুমান চালিচা নিশ্চয় পাঠ কৰিব, আপুনি জীৱনত ভাল ফল 100% পাবই।